স্বাধীনতা দেউকা থাকিও দেউকাবিহীন, ইয়া 21 শতিকাৰে ব্যৰ্থা। স্বাধীন ৰাষ্ট্ৰ আমিবোৰ মুক্তনে? ইও এক উত্তৰবিহীন প্ৰশ্ন। ঘুগমৰা আন্ধাৰে আকাশখন চানি ধৰাত ভূমিষ্ঠ হৈছিল লুণ্ঠন ধৰ্ষণ। আকাশে বতাহে মুখৰিত হৈছিল এটাই ধ্বনি, ক'ত সেই স্বাধীনতা? স্বাধীনতাই ভাৰসাম্য হেৰুৱাই পৰাধীনতাৰ কবলত হাবু ডুবু হয়। ইয়া 21 শতিকাৰে কথা। অংগ থাকিও বিকলাংগ মদিৰাৰ ৰাকিত মাতাল দুই চক্ষু, শুনিও শুনা নাপাই জয়াল হাবিত কাৰ কান্দোনৰ ৰোল, দেখিও দেখা নাপাই ৰাজপথত কাৰেনো কেঁচা তেজৰ বোল। স্বাধীনতা এক ভাৱবোধক চিহ্ন, সন্ধ্যা হলেই হিংস্ৰ হৈ পৰে নেজবিহীন শিয়ালবোৰ। সিহঁতৰ নিশংকথাত ৰুদ্ধ পোহৰৰ বাট, ফৰিং চিটিকা দিয়ে স্বাধীনতা, হেৰুৱাই মুখৰ মাত। স্বাধীনতা ই নহয় ইটো এটা শব্দৰ সমষ্টি, ই যেন শত শ্বহীদৰ তেজেৰে নিৰ্মিত এটা মুক্ত পক্ষী।